কবিতাটিৰ নাম কেতেকী। আবৃত্তি কৰিছোঁ মই অৰিন্দম দত্ত জান্তু, কবি ৰঘুনাথ চৌধুৰী। কেতেকী। কেতেকী ফুলিল হাবিৰ মাজত, কাকো নোকোৱাকৈ। তোৰ সুবাসে আমোল মোলালে গোটেই বননিৰে। কোনে দেখিলে তোক ফুলি থকা পুৱাৰ নিয়ৰত? কোনে শুনিলে তোৰ নিমাত মাত বতাহৰ সুৰত? তই নিবিচাৰ মালিনীৰ হাত, তই নিবিচাৰ মালাৰ দোল। তই ভাল পাৱ নিজান পথাৰ, হাবিৰ আঁৰৰ কোল। মানুহৰ ঘৰৰ ফুলনি নালাগে, নালাগে চহৰৰ ভিৰ। তই হাঁহি থাক অকলশৰে প্ৰকৃতিৰ কাষত থিৰ। তোৰ সুবাসত কবিৰ প্ৰাণত জাগে নতুন ছন্দ। তোৰ ৰূপতেই বিচাৰি পাওঁ অসমৰ প্ৰাণৰ গন্ধ। কেতেকী, তই অসমীয়াই চেনেহৰ উপচাধন। তোৰ নামেৰেই গাম আমি আই জয় গান। ধন্যবাদ।